Activity-6 আছে Write a word that rhymes with the first two. প্ৰথম দুটাৰ লগত ছন্দ মিল থকা এটা শব্দ লিখা sweet feet এই দুটাৰ লগত মিল থকা এটা শব্দ হৈছে meet M-E-E-T meet সেকেন্ডটো হৈছে think sing ইয়াৰ লগত মিল থকা এটা শব্দ হৈছে ring R-I-N-G ring থাৰ্ড নাম্বাৰটো mood food এই দুটাৰ লগত ছন্দ মিল থকা এটা শব্দ হৈছে good G-O-O-D good তাৰপিছতো হৈছে old cold ইয়াৰ লগত ছন্দ মিল থকা এটা শব্দ হৈছে bold B-O-L-D bold Activity 7 নম্বৰটো হৈছে read the following তলত দিয়া গিটা পঢ়া little drops of water tiny drops of water small drops of water এতিয়া তোমালোকে মোৰ লগে লগে পঢ়াচোন little drops of water tiny drops of water small drops of water The word little, tiny, small have the same meaning in these lines, in these sentences. এতিয়া এই যে আমি পালো little, tiny, small এইখিনি কি আছে একে ধৰণৰ অৰ্থ বুজাইছে Let's learn some more words that have the same or nearly the same meaning. এতিয়া আমি এনেকুৱা কিছুমান শব্দ শিকোঁ যিবিলাকৰ অৰ্থ একে বা একে ধৰণৰ অৰ্থ বুজাইছে এনেকুৱা শব্দবোৰক আমি কি বুলি ক'ব পাওঁ সমাৰ্থক শব্দ বুলি কয় এতিয়া আমি এনেকুৱা ধৰণৰ শব্দ শিকোঁ না বিউটিফুল বিউটিফুল মানে হৈছে ধুনীয়া প্ৰিটি প্ৰিটি মানে হৈছে মৰম লগা একে অৰ্থ নাইস মানে ধুনীয়া গ্ৰেট মানে হৈছে ডাঙৰ লাৰ্জ লাৰ্জ মানে হৈছে ডাঙৰ বিগ বিগ মানে হৈছে ডাঙৰ ওয়াইজ মানে হৈছে আচৰিত বা জ্ঞানী ক্লেভাৰ মানে হৈছে টেঙৰ বা বুদ্ধিয়ক ইন্টেলিজেন্ট মানে হৈছে বুদ্ধিয়ক বা টেঙৰ ওয়ান্ডাৰফুল মানে আচৰিত লাভলি মানে মৰম লগা ডিলাইটফুল অতিশয় আনন্দিত বিউটিফুল beautiful প্ৰিটি pretty নাইস nice গ্ৰেট great লাৰ্জ large বিগ big ওয়াইজ wise ক্লেভার clever ইন্টেলিজেন্ট intelligent ওয়ান্ডারফুল wonderful লাভলি lovely ডিলাইটফুল delightful আজিলৈ ইমানখিনিয়ে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' বাই বাই